বিহালী সমষ্টিৰ অন্তৰ্গত বিভিন্ন প্ৰান্তত বিগত বহু বছৰ ধৰি বনৰীয়া হাতীয়ে সন্ত্ৰাস চলাই আহিছে। ঘৰ ভাঙি ক্ষতি সাধন কৰিছে, খেতিয়ক ৰাইজৰ ধান খাই বিস্তৰ ক্ষতি সাধন কৰিছে। সমান্তৰালভাৱে আজি পুৱাৰ ভাগত নকুনিয়া পথাৰত বন্যহস্তিয়ে সন্ত্ৰাস চলাই কপালৰ ঘাম মাটিত পেলাই খেতি কৰা খেতিয়কৰ ধান খাই তহিলং কৰে। ইফালে হাতীবন্ধা গাঁৱৰ গোহাঁই চুবুৰীয়াৰ বাসিন্দা চন্দ্ৰধৰ বৰাৰ একমাত্ৰ উপাৰ্জনৰ পথ ব্ৰইলাৰৰ ফাৰ্মখন হাতীয়ে ভাঙি ক্ষতি সাধন কৰে। তেওঁ এতিয়া কেনেকৈ চলিব তাকে লৈ চিন্তাত পৰিছে। তেওঁ চৰকাৰৰ ফালৰ পৰা কিছু সাহায্য পালে পুনৰ ফাৰ্মখনৰ কাম কৰিব পাৰিব বুলি উল্লেখ কৰিছে। বন্যহস্তিৰ উপদ্ৰৱৰ সমান্তৰালভাৱে এতিয়া বনৰীয়া গাহৰিৰ সন্ত্ৰাসো এক ভয়ংকৰ সংকট ৰূপে থিয় দিছে। চলিত বৰ্ষত এই অঞ্চলৰ পৰা বনৰীয়া গাহৰিৰ আক্ৰমণত 5 জনকৈ লোক চিকিৎসাধীন হয়। উল্লেখ্য যে কাজিৰঙাৰ ষষ্ঠ সংযোজনৰ পৰা ওলাই অহা এটা বন্যহস্তিয়ে বাঁহবাৰী গাংমৌথান হাতীবন্ধা মাজগাঁও আদি অঞ্চলত বাসগৃহ ভাঙি খেতিপথাৰ তহিলং কৰি বিস্তৰ ক্ষতি সাধন কৰি আহিছে। কিন্তু চৰকাৰ তথা বন বিভাগে বনৰীয়া হাতীৰ সমস্যাৰ সমাধান কৰিবলৈ সক্ষম নোহোৱাত ৰাইজে আশ্চৰ্য প্ৰকাশ কৰিছে। অতি শীঘ্ৰে চৰকাৰে বনৰীয়া গাহৰি আৰু বনৰীয়া হাতীৰ সমস্যা সমাধান কৰিবলৈ ৰাইজে দাবী জনাইছে। চৰকাৰে যিখিনি কাম কৰি গৈ আছে সেইখিনি খুব সুন্দৰ কাম কৰি গৈ আছে, কিন্তু এই বন্যহস্তিৰ ওপৰত যিখিনি তেখেতসকলে ব্যৱস্থা লৈছে সেইটো জাতকা দ্বাৰাৰ ব্যৱস্থা যদি কৰি দিয়ে জনসাধাৰণৰ বিৰাট এটা সকাহ হ'ব। আমাৰ স্থানীয় বিধায়ক মহোদয়ে আমাৰ অঞ্চলটোত বহুত উন্নয়নমূলক কাম কৰিছে, তেখেতে খুব সুন্দৰ কাম কৰি গৈছে, কিন্তু এই বনৰীয়া হাতীয়ে যে ইমান উপদ্ৰৱ কৰিছে ইয়াত জাতকা তাৰ যদি ব্যৱস্থা কৰি দিয়ে জনসাধাৰণে কিমান সকাহ পাব। তেখেতৰ মানে যিটো উন্নয়নমূলক কাম সেই কামৰ প্ৰতি সকলোৰে সঁহাৰি আগবাঢ়িব। আৰু ইয়াত অকল বনৰীয়া হাতী বুলিয়েই নহয়, গাহৰি হাতীয়ে এয়া ভাঙি ছিঙি গ'ল, লগতে গাহৰিও হাতীৰ সমানে গাহৰিও ওলাই দৌৰ মাৰিছে সৌৱা। কিন্তু কথা হ'ল কি, গাহৰি হাতী গাহৰিৰ ভয়ত মানে ভয়ভীত হৈ পেলাই মানুহ ওলাব নোৱাৰা হৈছে, ইয়াতে 4-5টামান মানুহ হস্পিটেলাইজ হৈছে। গতিকে এনেধৰণৰ হৈ যদি থাকে তেতিয়া জনসাধাৰণে কি কৰি খাব? জনসাধাৰণক সকাহ দিবৰ কাৰণে এটা সুন্দৰ পৰিকল্পনা ল'লে Win 6X energy drink, winning boost within 6 seconds. Unleash the power of blood boosting, rich with vitamin B2, B3, B5, B6 and B12. Contact for business or franchise inquiry within Northeast. Call Rishabh Paul at 7429707337. You can mail us at octopuswingsindia@gmail.com. News 12, Ahom Northeast. Jatra Amar Obirata, Hongkolpa Aprotiruddha.